ৰাজ্যিক সভাপতি হিচাপে তেখেতে প্ৰশ্ন কৰিছে, প্ৰশ্ন কৰাৰ তেখেতৰ দায়িত্ব আছে। মই নিজৰ নম্বৰটো নিজে কেনেকৈ দিম, সেইটো ৰাইজে নম্বৰ দিব। হয় মোৰ পাৰফৰ্মেঞ্চ ভাল নে বেয়া মই নিজে কেনেকৈ ক'ম, সেইটো ৰাইজে ক'ব। 4 বছৰ বিধায়ক হিচাপে কাম কৰিলোঁ, ৰাইজে পাৰফৰ্মেঞ্চ দেখিছে, ৰাইজে উত্তৰ দিব। এইটো আচলতে ভাল হৈছে, কিয় এইটো দলে যিহেতু সকলোকে প্ৰাৰ্থিত্ব দিয়ে, আমাৰ বিধায়কসকলক দলে প্ৰাৰ্থিত্ব দিয়া বিধায়কসকলৰ তেওঁলোকে কি ধৰণে কাম কাজ কৰিছে, ৰাইজৰ মাজত তেওঁলোকৰ সম্পৰ্ক কেনেকুৱা বা জনপ্ৰিয়তা আছেনে নাই, এইটো পৰ্যালোচনা কৰাটো দলৰ দায়িত্বও আছে। গতিকে এই ক্ষেত্ৰত আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়াই যিটো কথা কৈছে, সেইটো আমি আদৰণি জনাইছোঁ, কাৰণ এইটো কৰাটো উচিত।